নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অসমৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আমাৰ এটি প্ৰয়াত ৰাজীৱ শদিয়া ককাইদেউৰ এটি গীত। আৰু ক'বলৈ গ'লে মানে এতিয়া যিহেতু বিহুৰ ষ্টেজ প্ৰগ্ৰাম প্ৰত্যেক জেগাতে হৈ আছে বুলি ক'লেও বেয়া নহয়। বহাগ বিহুৰ মানে সন্মিলনবোৰ, গতিকে আজি আমাৰ কাৰণে এটা দুখৰ বিষয়। আৰু সেই দুখৰ বিষয়টো হৈছে যিহেতু মানে আনকালে আগতে হৈ যোৱা বিহুবোৰ প্ৰায় বিহুতে আমাৰ ৰাজীৱ শদিয়া ককাইদেৱে প্ৰগ্ৰাম কৰে আৰু বহুতে লাইভ চাবলৈ পায়। কিছুমানে হওক ফেচবুকতে হওক বা ইউটিউবতে হওক বিহু মোবাইলত চাই থাকিব পাৰে আমাৰ ৰাজীৱ শদিয়া ককাইদেউৰ গীত। যিহেতু আজি আমাৰ ৰাজীৱ শদিয়া ককাইদেউ আমাৰ মাজত নাই, গতিকে সেইকাৰণে আমাৰ কাৰণে এটা দুখৰ কথা। আৰু যিসকল শিল্পীয়ে আমাৰ ৰাজীৱ শদিয়া ককাইদেউ গীতবোৰ ষ্টেজ প্ৰগ্ৰামত প্ৰদৰ্শন কৰি আছে, তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ। কাৰণ ৰাজীৱ শদিয়া ককাইদেউ গীতবোৰ গাই থাকিলে আমাৰ ৰাজীৱ শদিয়া ককাইদেউ আত্মায়ো শান্তি পাব। গতিকে আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আমাৰ মাজত আছে কুমাৰ ধমেশ্বৰে এটি গীত, আমাৰ ৰাজীৱ শদিয়া ককাইদেউ গীত এটি পৰিৱেশন কৰিছে আৰু সেই গীতটি আপোনালোকৰ মাজত আগবঢ়াই দিম। আৰু কুমাৰ ধমেশক যদি প্ৰগ্ৰামত যদি ক'ৰবাত ষ্টেজ প্ৰগ্ৰামত যদি যোগাযোগ কৰে, তেওঁৰ নাম্বাৰটো মই মোবাইলত ভিডিঅ'টোত আগবঢ়াই দিম, আপোনালোকে যোগাযোগ কৰিব পাৰিব। গতিকে আজি সেই ৰাজীৱ শদিয়া ককাইদেউ গীতটি আজি কুমাৰ ধমেশ্বৰ পৰিৱেশন কৰা আপোনাৰ মাজত আগবঢ়াম। আপোনালোকে কোনো স্কিপ নকৰাকৈ ভিডিঅ'টো চাব। মোৰ চেনেলত যদি প্ৰথম চাইছে, মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু ফেচবুকত চাই আছে যদি ফেচবুকৰ পেজটো ফ'ল' কৰিব নাপাহৰিব। যিহেতু মানে আমাৰ ৰাজীৱ শদিয়া ককাইদেউ গীতবোৰ গাই থাকিলে আমাৰ ৰাজীৱ শদিয়া ককাইদেউ আত্মাই শান্তি পাব। আৰু প্ৰায় মই যিমানখিনি পাৰোঁ ৰাজীৱ শদিয়া ককাইদেউ গীতবোৰ যিসকল শিল্পীয়ে আগবঢ়াই আছে, তেওঁলোকৰ পৰা মই মানে কালেক্ট কৰি আপোনালোকৰ মাজত আগবঢ়াই আছোঁ। আৰু এইকাৰণে আগবঢ়াইছোঁ যাতে সকলোৱে চাওক আৰু গীতবোৰ পাই পিনে আমাৰ সকলো মোবাইলে যাওক, যাতে আমাৰ ককাইদেউ আত্মাই শান্তি পাব। তেন্তে বলকচোন আজি আমাৰ কুমাৰ ধমেশ্বৰ এই ৰাজীৱ শদিয়া ককাইদেউ গীতটিয়ে ভিডিঅ'টো আৰম্ভ কৰোঁ। তেজত উঠিছে পিৰপিৰণি ৰক্ত স্নানৰ মন, জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ। তেজত উঠিছে পিৰপিৰণি ৰক্ত স্নানৰ মন, জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ। হেৰ কাণপুৰে গছকিলে ৰংপুৰ বানপুৰ, চেপি খালে অসমীয়াৰ মন। অন্ধ সেনাৰে কিৰণ জিকিবি সেমেকি উঠিছে খন, অন্ধ সেনাৰে কিৰণ জিকিবি সেমেকি উঠিছে খন। তেজত উঠিছে পিৰপিৰণি ৰক্ত স্নানৰ মন, জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ। হেমামৰে ধৰিলে হেংদাং তৰোৱাল, পিতাইৰ সেমেকা চকু, মনত জ্বলিছে ক্ষোভৰ অগনি, বেদনাত দহিছে বুকু। হেমামৰে ধৰিলে হেংদাং তৰোৱাল, পিতাৰ সেমেকা চকু, মনত জ্বলিছে ক্ষোভৰ অগনি, বেদনাত দহিছে বুকু। স্বপ্ন বেশী জাতীয়তাবাদে বিকিলে দৰদীৰ গান, ধান হেৰুৱালে গান হেৰুৱালে হাতত হেৰুৱালে মান, ধান হেৰুৱালে গান হেৰুৱালে হাতত হেৰুৱালে মান। তেজত উঠিছে পিৰপিৰণি ৰক্ত স্নানৰ মন, জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ।
হে ঘোহামৰ ৰহিছে গুৰু পাহৰিছে চুকাফা পৰিছে খালত ভাল বুলি গাল মাৰোতে কাইত লাগিলে গলত হে ঘোহামৰ ৰহিছে গুৰু পাহৰিছে চুকাফা পৰিছে খালত ভাল বুলি গাল মাৰোতে কাইত লাগিলে গলত জাতি ৰাজি পিতৃহীন হল কঙালে উপুৰালে ঠাই জাতি ৰাজি উলংগ ৰূপ দেখি তলমূৰ কৰিছে আই জাতি ৰাজি উলংগ ৰূপ দেখি তলমূৰ কৰিছে আই তলমূৰ কৰিছে আই তেজত উঠিছে পীৰ পিৰণি ৰক্ত স্নানৰ মন জাতিৰ পিঠিত মৰণ সংকট অন্ধ জনগণ